কবিতাৰ শিৰোনামা হৃদয়খন নীলাম কৰিম তোমাৰ নামত। কবি ডি গোবিন্দ। আবৃত্তিকাৰ অনুস্মিতা মজুমদাৰ। তুমি ভাল পোৱাৰ পৰিধিৰ কথা নুসুধিবা। সৰল সূত কিম্বা মিশ্ৰ সূতৰ সূত্ৰৰে প্ৰাপ্তি অপ্ৰাপ্তি হৰ্ষ বিষাদৰ হিচাপ নিকাচ কৰিবলৈ হৃদয়খনটো কেলকুলেটৰ নহয়। পৃথিৱীৰ সমস্ত সেউজীয়াবোৰ তোমাৰ নামত উৎসৰ্গিত। জীৱনৰ ৰংবোৰ যেতিয়া হাইতাল বুলীয়া হ'বলৈ ধৰিব, তুমি সেউজীয়া কৰিব লাগিব শুকান পথাৰ। বেদনাত ভাৰাক্ৰান্ত হোৱা আইৰ হাঁহিবোৰ, মোৰ নিৰন্ন ৰাতিত চিঞৰি উঠা বিষণ্ণ প্ৰহৰ কিম্বা দুসময়ৰ জটিলতাত বিভ্ৰান্ত হোৱা খৰাং বুকুৰ বালিচৰ। তুমি দুখত কন্দাটো মোৰ কাম্য নহয়। তোমাৰ বিমৰ্ষিত পৃথিৱীত দুখৰ চুনামি সিঁচি জীপাল কৰিম ওঠৰ নৈশব্দতা। এজাৰ ফুলা দুহাতত হেজাৰ কবিতা গুজি শান্ত কৰিম তোমাৰ মনৰ অশান্ত আটলাণ্টিক। তুমি অভিমানী হ'লেও কথা নাই। তোমাৰ অভিমানৰ নিজৰা ভাঙি আঙুলিৰ মাজত তুলি দিম বৰষুণৰ গান। যদি তুমি প্ৰতিশ্ৰুতি দিয়া, মোক জীৱন যুদ্ধত অকলশৰীয়া নকৰা, স্বীকৃতিৰে ৰঙীন কৰি তুলিম চুলিৰ শিৰলো। দুহাতৰ কাচলিত সুখৰ শিউ মাছ সিঁচি হৃদয়খন নীলাম কৰিম তোমাৰ নামত। ধন্যবাদ।